হ্যালো স্টুডেন্ট, তো কি খবর? আজি মই তোমালোকৰ এটা হৰুকে টেষ্ট লব বিচাৰিলোঁ। অ'কে, আজি মই ডিছকাছ কৰিম ক্লাছ 10ৰ বিজ্ঞানৰ কেইটামান ইম্পৰ্টেণ্ট MCQ কুৱেশ্যন, অ'কে, যিটো তোমালোকৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব যায় আছে। অ'কে, চ' এইবিলাক কুৱেশ্যন তোমালোকৰ মেট্ৰিকত আহিব পাৰে। চ' সেইকাৰণে আজি মই কেইটামান কুৱেশ্যন তোমালোকৰ ওচৰত দেখুৱাম, আৰু সেইটোৰ এনচাৰ তোমালোকে মই কোৱাৰ আগতে মনে মনে ভাবি ৰাখিবা, অ'কে, যাতে তোমালোকে সেইটো মিলাই চাব পাৰা, তোমালোকৰো প্ৰেক্টিচ হৈ যাব। চ' সেইটোৰ কাৰণে তোমালোকৰ লগত একৰ পৰা দহলৈকে, অ'কে, একৰ পৰা ফাইভলৈকে গুণিম, অ'কে, একৰ পৰা পাঁচলৈকে গুণিম। এইখিনিৰ ভিতৰত তোমালোকে ভাবিবা কি এইটোৰ শুদ্ধ এনচাৰ কি হ'ব, আৰু তাৰপিছত মই এনচাৰটো কৈ দিম বাৰু। অ'কে, চ' এইটো এইবিলাক এনচাৰ কৰাৰ আগতে তোমালোকে চেপ্টাৰবিলাক বাৰু কমপ্লিট কৰি ল'বা, তাৰপিছত এইবিলাক MCQ কুৱেশ্যন চাবা, অ'কে, তেতিয়া তোমালোকৰ বেছি হেল্প হ'ব। চ' ষ্টাৰ্ট কৰা যাওক না, অ'কে, চ' ষ্টাৰ্ট কৰোঁ তেনেহ'লে। চ' আজিৰ প্ৰথম কুৱেশ্যনটো কোনটো দিয়া আছে এইটো চোৱা। তাপীয় শক্তি প্ৰকল্পত ব্যৱহাৰ কৰা ইন্ধনটো হ'ল, এইটো তোমালোক এইবিলাক কুৱেশ্যন যিবিলাক দিয়া হৈছে তোমালোকৰ কেইটামান চেপ্টাৰ মিলি পেলাই দিয়া হৈছে, অকল এটা চেপ্টাৰৰ পৰা নহয়, অ'কে, চব চেপ্টাৰবিলাক তোমালোকে কমপ্লিট কৰি পেলাই তাৰপিছত এইবিলাক চল্ভ কৰিলে বেছি ভাল হ'ব। অ'কে, চ' সেইটোৰ কাৰণে ভাবা এনচাৰটো। চ' ইয়াতে শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ আমাক দিয়া আছে অপশ্যন নাম্বাৰ ডি, অ'কে, জীৱাশ্মজাত ইন্ধনটো শুদ্ধ এনচাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন ইয়াতে চোৱা। বৃহৎ নদী বান নিৰ্মাণৰ লগত জড়িত থকা সমস্যাসমূহ হ'ল, চ' ইয়াতে আমাৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ, ইয়াতে আমাক দিয়া আছে অপশ্যন নাম্বাৰ ডি, এ আৰু বি দুয়োটাই শুদ্ধ। অ'কে, ইয়াৰ পিছত নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ থ্ৰী। মানুহৰ চকুৱে বস্তু এটাৰ প্ৰতিবিম্ব গঠন কৰাৰ স্থান, ইয়াতে শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ ডি, অ'কে, অক্ষিপটত। ইয়াৰ পিছত নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ ফ'ৰ। তলত দিয়া কোনটো জীৱ নিম্নীকৰণ পেলনীয়া দ্ৰব্য, অ'কে, চ' ইয়াতে আমাৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ বি, আমৰ বাকলি। অ'কে, ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যন কি দিয়া আছে এইটো চোৱা। অজন গেছত থকা অক্সিজেন পৰমাণুৰ সংখ্যা, ইয়াতে আমাৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ চি, তিনিটা, অ'কে, O3 হিচাপত থাকে। ইয়াৰ পিছত নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ ছিক্স। পেট্ৰলিয়ামৰ সবতকৈ বেছি চাহিদা থকা উপাদানটো হ'ল, ইয়াতে শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ ডি, অ'কে, গেছলিন। ইয়াৰ পিছত নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ ছেভেন। ধাতু বা শংকৰ ধাতুৰ ৰোধকতা, ইয়াতে ভুৱা দিয়া আছে ৰোধকতা হ'ব, ৰোধকতাৰ পৰিসৰ, ইয়াতে শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ বি, অ'কে, 10⁻⁸ ওম মিটাৰৰ পৰা 10⁻⁶ ওম মিটাৰ, অ'কে। ইয়াৰ পিছত নেক্সট চোৱা কুৱেশ্যন নাম্বাৰ এইট। তলৰ কোনটো নৱীকৰণ শক্তিৰ উৎস নহয়, চ' ইয়াতে আমাৰ শুদ্ধ এনচাৰটো কি আছে, শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ চি, জীৱাশ্মজাত ইন্ধন, অ'কে। ইয়াৰ পিছত নেক্সট চোৱা। পুংজনন কক আৰু স্ত্ৰীজনন কক্ষৰ মিলনক ড্যাশ বোলা হয়, কি বোলা হয় সেইটো কোৱা তোমালোক, ইয়াতে শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ পি, অ'কে, নিখেচন বুলি কোৱা হয়। ইয়াৰ পিছত নেক্সট চোৱা। তলৰ কোনটোক প্ৰটিন গঠনৰ উৎস বোলা হয়, অ'কে, চ' ইয়াতে আমাৰ শুদ্ধ এনচাৰটো হ'ল অপশ্যন নাম্বাৰ ডি, অ'কে, ডি এন এক আমাক কি বুলি কোৱা হয়, প্ৰটিন গঠনৰ উৎস বুলি কোৱা হয়।
সো এইকেইটা বাৰু কোৱেশ্যন তোমালোকৰ লগত ডিছকাছ কৰিলোঁ আজি, আৰু বেছি ডিছকাছ নকৰিলোঁ, জাষ্ট তোমালোকৰ এটা ফাৰ্ষ্ট টেষ্ট বুলি ধৰিব পাৰা। অ'কে, সো এতিয়া কিমানটা কোৱেশ্যন তোমালোকে এনচাৰ কৈ দিয়াৰ আগতে ভাবিব পাৰিছিলা সেইটো কমেণ্ট ছেকশ্যনত বাৰু জনাই দিবা। অ'কে, সো নেক্সট আৰু তোমালোকৰ এম চি কিউ কোৱেশ্যন আহিব বহুত বেছি, তোমালোকৰ এম চি কিউ কোৱেশ্যন তোমালোকৰ প্ৰেক্টিচ কৰিব লাগিব, কাৰণ এতিয়া এম চি কিউ কোৱেশ্যনৰ ওপৰত তোমালোকৰ বহুত ধ্যান দি আছে। অ'কে, সো এম চি কিউ কোৱেশ্যন বহুতবিলাক ডিছকাছ কৰিম, লগতে তোমালোকৰ চেপ্টাৰবিলাকৰ যিবিলাক লেকচাৰ মই অলৰেডি ডিছকাছ কৰিছোঁ, অলৰেডি কোৱেশ্যন ৱাইজ চেপ্টাৰবিলাক ডিটেইলছত ডিছকাছ কৰিছিলোঁ, সেইবিলাক আগতে জানিব চেষ্টা কৰিবা। অ'কে, সো সেইবিলাক তোমালোকে ভালদৰে বুজি পালে এম চি কিউ যিবিলাক আছে সেইবিলাক অতি সহজে তোমালোকে পঢ়িব পাৰিবা। অ'কে, সো আজিৰ কাৰণে এইখিনিয়ে বাৰু, থেংক ইউ।